কোভিডে প্রাণ ললে মৰাণৰ আৰু এজন মৃতকৰ পত্নী পুত্ৰ আক্ৰান্ত হৈ চিকিৎসাধীন মৰাণত অনিয়ন্ত্ৰিত হৈ পৰিছে কোভিড পৰিস্থিতি মৰাণত কোভিড ৰোগীৰ সংখ্যা ভয়ানকভাৱে বৃদ্ধি পোৱা সমান্তৰালভাৱে প্ৰতিদিনে মৃত্যু হৈছে এজনৰ পাছত আন এজন মঙলবাৰে নিশা কোভিডত আক্ৰান্ত হৈ মৰাণৰ আৰু এজন ব্যক্তিৰ মৃত্যু হয় মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ প্ৰয়াত কনক শৰ্মাৰ পুত্ৰ মৰাণৰ শান্তিপুৰ নিবাসী মন্টু শৰ্মাই ডিব্ৰুগড় ব্ৰহ্মপুত্ৰ নাৰ্ছিং হোমত চিকিৎসাধীন হৈ থকাৰ সময়তে অক্সিজেন লেভেল কমি অহাত মঙলবাৰে নিশা 1 বজাত মৃত্যু হয় জানিব পৰা মতে মন্টু শৰ্মাৰ পত্নী মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰী অৰুন্ধতী শৰ্মা আৰু তেওঁৰ পুত্ৰও কোভিড আক্ৰান্ত হৈ ব্ৰহ্মপুত্ৰ নাৰ্ছিং হোমত চিকিৎসাধীন হৈ আছে।